আজি বনাব লৈছোঁ ৰঙালাও সৈতে পিঠা। আৰু ইয়াৰ পিঠাটোৰ নাম হৈছে লাও পল্লা পিঠা বুলি কয়। আৰু এয়া ৰঙালাও মই সৰু সৰুকৈ কুটি ল'লোঁ। কুকাৰত দি ল'ম এতিয়া। কুকাৰত এটা চিটি মৰাই ল'ম, দুটা মাৰিলে বেছি সিজি যাব, সেইটো কাৰণে। আৰু এয়া বইল হৈ গ'ল, সৰু সৰুকৈ কাটি দিছিলোঁ মই। এইখিনি বইল হৈ গ'ল। এতিয়া এটা চেকি ল'ম পানীৰ পৰা, অলপ ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া পিঠাগুড়ি অকণমান গৰম কৰি ল'ব লাগিব, মানে তাৰ যাতে ভিজা যোনটো জেকা ভাৱটো এইটো নাইকিয়া হৈ যায়। অলপ ড্ৰাই কৰি ল'ব লাগিব, বহুত বেছিও কৰিব নালাগে, এনেই অলপ ড্ৰাই কৰি ল'লোঁ। আৰু এয়া মিঠৈ সৰু সৰুকৈ কাটি লৈছোঁ, গুড় মিঠৈ। পানীৰ লগত অলপ সময় উতলাই ল'ম, যাতে এইটো আঠা হৈ যায় ধুনীয়াকৈ। এয়া দেখিছেনে, আঠা হ'ব ধৰিছে। আৰু অলপ সময় লৰাব লাগিব, তেতিয়া আঠা হৈ যাব ধুনীয়াকৈ। আৰু বহুত বেছি আঠা হ'বও নালাগে, অলপ হ'লেই হ'ল। আৰু এইখিনি হৈ গ'ল এনেকৈ। এয়া অলপ এনেকৈ অকণমান আঠা হ'লে নমাই থ'ব লাগিব। নমাই থৈ দিলোঁ মই, এইখিনি হৈ গৈছে। আৰু এয়া মই ৰঙালাওৰ লগত পিঠাগুড়ি দি লৈছোঁ। এতিয়া এইখিনি এটা সানি দিম ধুনীয়াকৈ। পিঠাগুড়ি দিছোঁ, ৰঙালাওখিনি ঠাণ্ডা হৈ গ'ল। পিঠাগুড়ি দি এতিয়া একেলগে মিলাই ল'ম ইয়াতে ধুনীয়াকৈ। কলাখাৰ অকণমান দিছোঁ, কলাখাৰ নহ'লে চৌদা খাৰো দিব পাৰে। আৰু অকণমান নিমখ, সোৱাদ অনুসৰি কম পৰিমাণে নিমখ অলপ দিব পাৰি। আৰু এইখিনি এতিয়া ধুনীয়াকৈ পিটিকি ল'ম মই। আৰু এয়া পিটিকি লৈছোঁ, গোটেইখিনি মিক্স কৰি ল'ম ধুনীয়াকৈ। এয়া দেখিছেনে, মিক্স হৈ গ'ল। বৰ বেছি টান হ'ব নালাগে, এনেকুৱা মিডিয়াম ঢিলা হৈ থাকিব লাগে। আৰু এয়া গৰম তেলত দি দিছোঁ, এনেকৈ হাতেৰে বনাই এটা এটাকৈ তেলত দি দিছোঁ। প্ৰথমে এইকেইটা হৈ লওক। এয়া দেখিছেনে, সিজিব ধৰিছে। বেছি ৰঙা হ'ব দিব নালাগে, মানে কাঢ়া হ'লে বেয়া হয়। অলপ কম জুইতে এনেকৈ অলপকৈ ফ্ৰাইটো, মানে বহুত বেছি হ'ব নালাগে। আৰু এনেকুৱা হ'লেই হ'ল, অলপ ৰঙচুৱা হ'লে উঠাই দিব লাগে। আৰু এইখিনি হৈ গ'ল। এতিয়া নমাই কিনে এয়া পিঠাৰ মিঠৈত থৈ দিম। আগতে এইকেইটা মই নমাই দিলোঁ। আৰু এয়া মিঠৈত এতিয়া লেটিয়াই দিম ধুনীয়াকৈ। খাবলৈ ভাল লাগে, বনাই খাব পাৰে আপোনালোকেও। এনেকৈ কেইদিনমান ৰাখিব পাৰি, আৰু 3-4 দিনমান এনেকৈ মিঠৈৰ লগত এনেকৈ লাগি যাব ধুনীয়াকৈ এইখিনি। আৰু এইখিনি দেখিছেনে, এইকেইটা হৈ গ'ল। এনেকুৱা হয়, খাবলৈ ভাল লাগে চাহৰ লগত। এইটো লাও পল্লা। ভাল লাগিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এইখিনি পিঠা হৈ গ'ল মোৰ বনোৱা।